মানস চলিহাই মই থকা অৱস্থাত কৰা কেইটামান কুকৰ্মৰ বিষয়ে অসমবাসীক জনাব লৈছোঁ আপোনালোকৰ মনত আছে দুহেজাৰ তেইছ চনৰ তিনি জানুৱাৰীৰ তাৰিখে লখিমপুৰত এটা এক্সিডেণ্ট হৈছিলে সেইটো কোনো এক্সিডেণ্ট নাছিলে সেইটো এক সুপৰিকল্পিতভাৱে তেখেতক মানে মৰা হৈছে তেখেতৰ নাম হৈছে সিদ্ধাৰ্থ বৰগোহাঁই এখেত তেখেত এজন বডী বিল্ডাৰ আছিলে তেখেতক সকলো অসমবাসী ৰাইজে চিনি পায় তেখেত সুপৰিচিত হয় তেখেত আৰু মানস চলিহাৰ মাজত ব্যৱসায় কথা বতৰা আৰম্ভ হৈছিলে আৰু মানস চলিহাই তেখেতৰ পৰা পঁয়ত্ৰিছ লাখ টকা লৈছিলে যেতিয়া মানস চলিহাই কোনো ব্যৱসায়ত তেখেতক সহায় নকৰে তেখেতে ফোন কৰিলে ৰিচিভ নকৰে তেতিয়া সিদ্ধাৰ্থ বৰ বৰগোহাঁই ডাঙৰীয়াই মানস চলিহাক সেই পইচা উভতাই বিচাৰিছিলে আৰু সেই পইচা উভতাই বিচৰাত মানস চলিহাই তেখেতক আমি থকা অৱস্থাতে বহু বেয়াকৈ ধমকি দিছিলে তেখেতলোকৰ মাজত কাজিয়া হৈছিলে আৰু তেখেতক তেতিয়া মানস চলিহাই কৈছিলে যে তোৰ কি অৱস্থা হয় চাই থাক আৰু তাৰ পাছতে মানস চলিহাই যি পৰিকল্পনা কৰিছিলে সেইমতে সিদ্ধাৰ্থ বৰগোহাঁই মৃত্যু ঘটিল আচলতে চবৰে যেনেদৰে ভাবিছে যে সেয়া এক দুৰ্ঘটনা সেইটো দুৰ্ঘটনা নহয় এটা পৰিকল্পিত মাৰ্ডাৰ ঠিক যেনেধৰণে সিদ্ধাৰ্থ বৰগোহাঁই ডাঙৰীয়াক কৰিছিলে ঠিক তেনেধৰণে আৰু বহুতো ল'ৰা ছোৱালীক কৰিছে কিন্তু উপযুক্ত তথ্যৰ প্ৰমাণ নথকাৰ বাবে মানুহে তেখেতৰ বিষয়ে কোনো ক'ব নোখোজে এইটো মাৰ্ডাৰটো অ'পেন ছিক্ৰেট হয় কিন্তু মানুহে মানস চলিহাৰ ভয়তে এই কথাটো সকলোৱে লুকুৱাই আছিলে আৰু তেনেকুৱা বহুত যুৱকৰ ক্ষেত্ৰত হৈছে মানস চলিহাই ট্ৰেপ পাতে এখন জাল পাতে যিখন জালত আলফাৰ নামত ভুৱাকৈ একাউণ্ট খোলে আলফাৰ নামত প্ৰায় তিনিশমান ভুৱা ফেচবুক একাউণ্ট আছে য'ত নামৰ পাছত যিকোনো এটা নামৰ পাছত অসম লগাই দিয়ে আৰু সকলোৱে ভাবে যে এয়া আলফা স্বাধীনৰ একাউণ্ট বুলি কিন্তু নহয় আলফা চাধীনৰ একাউণ্ট হিচাপে পৰিচয় দি মানস চলিহাই সেই একাউণ্টবোৰ পৰিচালনা কৰে আৰু ঠিক তেনেধৰণে যেনেকৈ ল'ৰা ছোৱালীবোৰ ওলাই আহে ল'ৰা ছোৱালীবোৰ এঠাইলৈ অহাৰ পাছত মানস চলিহাই আকৌ খবৰ কৰি এই ল'ৰাখিনি ধৰে ঠিক তেনেকৈ বহুতো ল'ৰা ধৰাইছে গুৱাহাটীত ধৰাইছে নেল্লিত ল'ৰা ধৰাই পিনে দিছপুৰ থানাত তেওঁলোকক হাজিৰ কৰোৱাইছে তেনেকুৱা বহুত কাম মানস চলিহাই কৰিছে আৰু দুই নম্বৰতে মানস চলিহা কি হয় এজন পিগি বেংক হয় তেখেতে যেনেকৈ ধৰি লওক চাকৰি দিয়াৰ দামত বা অন্যান্য ব্যৱসায়ৰ নামত কাৰোবাৰ পৰা পইচা লয় কিবা লয় সেই পইচাৰ অংশীদাৰ প্ৰশাসনিক বিষয়াই সকলোৱে পায় পিগি বেংক এইটো কাৰণে কোৱা হৈছে তেখেতে নিজে নিজক পিগি বেংক বুলি কয় কাৰণ তেখেতে যাৰ যেতিয়া দৰকাৰ হয় আজি কাৰোবাৰ কিবা এখন মিটিং হৈছে কাৰোবাৰ কিবা লগা হৈছে তেতিয়া মানস চলিহাই সেই সকলো বস্তুবোৰ যোগান ধৰে আৰু মানস চলিহাই সেইকাৰণে তেখেতে যিমান কুকৰ্ম কৰিলোঁ তেখেতে কাৰোবাৰ পৰা পইচা ল'লোঁ কিবা কৰিলোঁ তেখেতৰ এগেইনষ্টত যিমান কমপ্লেইন কৰিলোঁ সেই একো নকৰে কাৰণ সকলো মানুহ বা একাংশ মন্ত্ৰী বিষয়াৰ পৰা লৈ একাংশ প্ৰশাসনিক বিষয়া মানস চলিহাৰ লগত উত্তৰভাৱে জড়িত আছিল আৰু ঠিক তেনেকৈ মানস চলিহাই যিধৰণে নিজকে পৰিচয় দিয়ে যে মানস চলিহা এজন অৰ্গেনিক ফাৰ্মিঙৰ ওপৰত তেখেতে কাম কৰে প্ৰজেক্ট মেনেজাৰ হয় তেখেতে ফাইনেন্সৰ এডভাইজাৰ হয় মানে বেলেগ এখন ৰাজ্যৰ কিন্তু সম্পূৰ্ণ তেখেতৰ এইবোৰ ভুৱা হয় এইটো কাৰণে তেখেতে অৰুণাচললৈ যায় আৰু বিশেষকৈ নাগালেণ্ডলৈ যায় এইকাৰণে যায় যে তেখেতৰ তাত কিছুমান এনেকুৱা চৰ্চ আছে যে আলফা আলফাৰ সন্দৰ্ভত কিবা তেখেতে বাতৰি পায় নেকি আলফাৰ সন্দৰ্ভত যি যি খবৰ উলিয়াব লাগে সেই খবৰবোৰ বিশেষকৈ উলিয়াবলৈ মানস চলিহাই তেনেকুৱা ঠাইলৈ যায় তাত মানুহ মানে ফিটিং কৰি ৰাখে যে এনেকুৱা কৰিবি আৰু সেই যেতিয়া ল'ৰা ছোৱালীবোৰ মানস চলিহাই নিজে কণ্টেক্ট কৰাই নাই এটা জেগালৈ পঠিয়াব পঠিওৱাৰ পাছত সেই ল'ৰা ছোৱালীবোৰ ধৰিবৰ কাৰণে হওক বা আলফাৰ অন্যান্য কিছু তথ্যৰ কাৰণে মানস চলিহাই সেই নাগালেণ্ড হওক অৰুণাচললৈ হওক বিশেষকৈ অহা যোৱা কৰে আৰু ঠিক তেনেকৈ সেই সকলোবোৰ জেগাতে নিজকে অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত বিশেষভাৱে মিছাকৈ নিজকে মানে প্ৰমাণ কৰিব বিচাৰে যে তেখেতে কোনো তেনেকুৱা প্ৰশাসনিকৰ লগত জড়িত বিষয়া নহয় তেখেত এজন মানে অৰ্গেনিক ফাৰ্মিঙৰ লগত জড়িত বিষয় আহে এইবোৰ সকলোবোৰ সম্পূৰ্ণ মিছা কথা আৰু এতিয়া আপোনালোকক মই যিখিনি কথা কৈছোঁ ল'ৰা ছোৱালী ধৰাৰ পৰা লৈ সকলোখিনি মই থকা অৱস্থাত মই জনা অৱস্থাত সকলোখিনি হৈছে সিদ্ধাৰ্থ বৰগোহাঁই ডাঙৰীয়াৰ যি মৃত্যু হৈছে তেখেতক মৰাৰ কথা তেখেতক মাৰ্ডাৰ কৰাৰ পাছত ড্ৰিংকছ কৰি মানস চলিহাই নিজ মুখেৰে কৈছিলে যে পইচা বিচৰাৰ কাৰণে তেখেতক মৰা হৈছে আৰু সেইটো সম্পূৰ্ণ এটা এক্সিডেণ্টৰ ৰূপ দিয়া হৈছে